গাড়ীখন লোৱাতে ডাঙৰ কথা নহয়, পিছৰ চাৰ্ভিচিং পাৰ্টটো আপোনাৰহে আচল কথা, কাৰণ জ্বালাটোতো ময়ে খাব লাগিব ন গাড়ীখন লৈ পিনি। 52 দিন ৰখিব লগা হয় এটা ইঞ্চুৰেঞ্চ ক্লেইমৰ কাৰণে। নমস্কাৰ সকলোকে, মোৰ এখন মহিন্দ্ৰা মাৰাজ্জো গাড়ী আছে, এখন মহিন্দ্ৰা মাৰাজ্জো গাড়ী 2019 চনৰ ডিচেম্বৰ মাহত লৈছিলোঁ। ৰিভিউ নহয়, গাড়ীখনৰ এটা চিটুৱেশ্যন হ'ল, সেইকাৰণে আপোনালোকক দেখাবলৈ আহিলোঁ। মোৰ গাড়ীখন যোৱা 27 আগষ্ট 2023 তাৰিখে এক্সিডেণ্ট হৈছিলে, এইবিলাক ভাগিছিলে, ওচৰৰ পৰা এইটো ভাঙিছিলে, এইটো ভাগিছিলে, এইটো ভাগিছিলে, প্লাছ আপোনাৰ তলত ৰ'ব এইফালে এইখন ভাগিছিলে, এইখন এৰালে, গোটেইখন এইখন এৰাই থৈছিলে, মানে এক্সিডেণ্টটা হৈছিলে। তাৰপিছত এইফালে তলৰ এইখনবিলাক মই এইখন গ'ল, এইবিলাক ভাগি থৈছে। এতিয়া ক্লিপ মাৰি লগাই থৈছোঁ, এইবিলাক চব ভগা হৈছে এইবিলাক গোটেইবিলাক। এতিয়া আচল কথাটোলৈ আহোঁ, গাড়ীখনৰ এক্সিডেণ্ট হৈছিলে, এক্সিডেণ্ট মানে কুকুৰ এটা আহি সোমাই গৈছিলে। মই এফালে গৈ আছিলোঁ লখিমপুৰত, মোৰ পৰীক্ষা ডিউটি আছিলে, থাৰ্ড গ্ৰেডৰ যিটো পৰীক্ষা আছিলে তাৰ ডিউটি আছিলে। যাওঁতে আপোনাৰ গাড়ীখন এক্সিডেণ্ট এটা হৈছিলে, সৰু সুৰা কুকুৰ এটা সোমাইছিলে, কিবা কিবি ভাগিলে। 27 আগষ্ট মই ফোন কৰিলোঁ ইঞ্চুৰেঞ্চত, ডিলাৰত ফোন কৰিলোঁ, ক'লে হ'ব আপুনি নিজৰ কামখিনি কৰি লওক, আহি পিনি দিব গাড়ীখন আৰামছে। ঠিক আছে, মোৰ সময় নিমিলিলে, মই 15 ছেপ্টেম্বৰত গ'লোঁ দিবলৈ ডিলাৰত। আমাৰ তাতে ডিলাৰৰ কথা এটা আছে কম বাৰু, মই গ'লোঁ তিনিচুকীয়ালৈ, মই প্ৰিফাৰ কৰিলোঁ তিনিচুকীয়া, আমাৰ ঘৰৰ ওচৰৰ পৰা তিনিচুকীয়া হয় ওচৰ, দুঘণ্টা ৰাস্তা, তিনিচুকীয়াত গ'লোঁ, গৈ দিলোঁ মই 15 তাৰিখে। আৰু আজি হৈছে সময়, আজি তাৰিখ হৈছে 7 নৱেম্বৰ, 15 ছেপ্টেম্বৰৰ পৰা 7 নৱেম্বৰলৈকে আপোনাৰ ডিফাৰেঞ্চ হ'ল 50 দিন, যদিও মই ধৰোঁ দুদিন বাদ দি পিনি 52 দিন হয়, মই 50 দিনে ধৰিছোঁ, কাৰণ তেওঁলোকে মোক পৰহি খবৰ দিছিলে যে গাড়ীখনৰ বস্তু আহি পালে। এতিয়া মই যেতিয়া ইঞ্চুৰেঞ্চৰ ক্লেইম এটা কৰিছোঁ, ক্লেইম কৰিলোঁ, ঠিক আছে, পইচা মই এটকাও দিব নালাগে, সেইটো মোৰ কনচাৰ্ণ নহয়, গাড়ীখন কিন্তু মই দুমাহ দিন চলোৱা নাই, কেলে এডাল এৰি এৰি যায়, এইডাল যিডাল আপোনাৰ যদি মই অলপ দেৰি চলাওঁ এডাল এৰি যাব অকণমান দেৰিকৈ, আৰু এইবোৰ ভঙা দেখি ভাল নালাগে ধৰি লওক। ছ' মই সেইকাৰণে চলোৱা নাই, আজি 52 দিন হ'ল গাড়ীখন, মই হাৰ্ডলি মই 100 কিলোমিটাৰ চলোৱা নাই গাড়ীখন। কিন্তু কথাটো হ'ল, ইঞ্চুৰেঞ্চ ক্লেইম কৰিছোঁ, ফ্ৰী হয়, মই পইচা দিবলগীয়া হোৱা নাই, ঠিক আছে, সময়টো গৈছে, ঠিক আছে, আহিলোঁ কিবা এটা কামত আহিলোঁ গ'লোঁ, কিন্তু 52 দিন যে সময় লাগিলে, আজিকালি দিল্লীৰ পৰা বস্তু এটা আহি পাওঁতে হাৰ্ডলি 5 দিন লাগে, নেলাগে, খুব বেছি 10, মই ধৰিছোঁ মেক্সিমাম ৰোডৱেজত আহিলে 10 দিন, এনেইতো একেদিনাই আহি পায় ফ্লাইটত আহিলে, ফ্লাইটত নালাগে আনিব, 10 দিন লাগে, 52 দিন লাগিছে গাড়ীখন বনাবলৈ আজি, তাকো আজি দি থৈ আহিব লাগিব, ঠিক আছে, আজি দি থৈ আহিম, কাইলৈ লৈ আহিম, সেইখিনিও পাৰিছোঁ মই, সেইখিনিও কষ্ট আছে। কিন্তু যেতিয়া আপুনি এক ছেকেণ্ড, কিন্তু যেতিয়া আপুনি 52 দিন ৰখিব লগা হয় এটা ইঞ্চুৰেঞ্চ ক্লেইমৰ কাৰণে, তাকো আজিহেন যুগত, এতিয়া ধৰি লওক আপোনাৰ, আমিতো সকলোৱে এডভান্স টেকন'লজিৰ ৰোডৱেজৰ কথা কৈছোঁ, এতিয়া এইটো যোৱা ৰাস্তাটো ইমান ধুনীয়া হৈছে, আমি গাঁৱৰ ভিতৰৰ ৰাস্তাত আছোঁ, কিমান ধুনীয়া ৰাস্তা আপুনি চাওক, তাৰপিছতো এই অৱস্থা, 52 দিন ডিলাৰৰ কাৰণে ৰখিব লাগে। হাঁ, ভিডিঅ'টো বাৰু আজিয়ে নিদিওঁ, কাৰণ কাইলৈ মই আজি বনাব, আজি দিলে অৱশ্যে নিজৰ ইচ্যু কিছুমান থাকিব পাৰে, তেওঁলোকে ভালকৈ নকৰিব পাৰে, বনাই লওক, কাইলৈ মই বাকী গাড়ীখন আনি কেনেকৈ বনালে কি কথা গোটেইখিনি দেখাই পৰহিলৈ ভিডিঅ'টো দিম। ক'বলগীয়া এটাই, 52 দিন লাগিব লাগে জানো, এই বস্তুটো মোৰ আহি পিনি লগোৱালৈকে, পইচাটো দিব লগা হোৱা নাই, মেটাৰ নহয়, কিন্তু 52 দিন লগাটোহে আচল কথা। তেওঁলোকে আৰামছে যদি প্ৰম্প্ট কৰিলে হয় কামবিলাক, বস্তুবিলাক সোনকালে আহিলে হয়, 10 দিনত হৈ যাব লাগিছিলে মোৰ, 10 দিন হ'লে মই আজি ভিডিঅ'টো বনাবলগীয়া নহ'লহেঁতেন, কাৰণ জানো 3-4 দিন মাজত বিশ্বকৰ্মা পূজা আছিলে, বন্ধ গ'ল, তেওঁ মোক কৈছিলে যে বিশ্বকৰ্মা পূজা পিছৰ দিনা কৰিম বুলি অৰ্ডাৰ, তো 18 তাৰিখে যদি অৰ্ডাৰ কৰে, 17 তাৰিখে পিছত, 19 তাৰিখে যদি অৰ্ডাৰ কৰে, 10 দিনৰ 29 তাৰিখৰ ভিতৰত হোৱা হ'লে মই একো ক'বলগীয়া নাথাকিলেহেঁতেন। আজি হৈ গ'ল আপোনাৰ 7 নৱেম্বৰ, চ' কিমান দিন হ'ল আপোনালোকে চাওক। আৰু ডিলাৰৰ কথা এটা কওঁ, এক ছেকেণ্ড, আৰু ডিলাৰৰ কথা এটা কওঁ, গাড়ীখন লওঁতেই শিৱসাগৰৰ যিটো ডিলাৰৰ পৰা লৈছিলোঁ, তাত কৈছিলে যে ছাৰ্ভিচিং শিৱসাগৰতে হ'ব, কিন্তু আমাৰ যিমান মহিন্দ্ৰাৰ ইয়াতে গাড়ী কাষ্টমাৰ আছে শিৱসাগৰ ডিষ্ট্ৰিক্টত, সকলোৱে যাব লগা হয় ডিব্ৰুগড়লৈ নহ'লে যোৰহাটলৈ। চাওক, এটা ডিলাৰ আছে, গোটেই যদি ছাৰ্ভিচিংটো ইয়াত নহয়, আমি ইয়াত থাকি কি লাভ ডিলাৰটো, চ' উঠাই দিব লাগে ডিলাৰটো, মোৰ মতে শিৱসাগৰৰ পৰা উঠাই দিব লাগে, আমি যদি ডিব্ৰুগড় পৰাই গাড়ী ল'বলগীয়া হয় তেতিয়াহ'লে ডিব্ৰুগড়তে আমি ছাৰ্ভিচিঙত যাওঁ, সেইটো এটা কথা। তেওঁলোকে হ'ব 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 কৈ আছে, ছাৰ্ভিচিং হ'ব ইয়াতে, আমি চাব প্ৰত্যেকটো ছাৰ্ভিচিং কৰিবলৈ এইডাৰ যোৰহাট যাব লাগিব, নহ'লে তিনিচুকীয়া, নহ'লে ডিব্ৰুগড়। চ' মহিন্দ্ৰা ৰিভিউ, গাড়ীখন খুব ভাল, মই চলাই খুব ভাল পাইছোঁ, মোৰ কাৰণে একদম ধুনীয়া বঢ়িয়া, কিন্তু ছাৰ্ভিচিং খুব ভাল পাইছোঁ, মোৰ কাৰণে একদম ধুনীয়া বঢ়িয়া, কিন্তু ছাৰ্ভিচিং গাড়ীখন লোৱাতে ডাঙৰ কথা নহয়, পিছৰ ছাৰ্ভিচিং পাৰ্টটো আপোনাৰহে আচল কথা, কাৰণ জ্বালাটোতো ময়ে খাব লাগিব ন গাড়ীখন লৈ পিনি, ছাৰ্ভিচিং কৰিবলৈ দৌৰি থাকিব লাগিব, এদিন অফিচৰ পৰা ছুটি ল'ব লগা হয় ছাৰ্ভিচিং কৰিবলৈ যাবলৈ, আজিও ছুটি লৈ গৈছোঁ মই গাড়ীখন যেতিয়া তিনিচুকীয়া দিবলৈ গৈছোঁ, কাৰণ নোৱাৰি, সময় নাপায়, আকৌ ঘূৰি আহিম অফিচ নাপাওঁহি,
তো যদি মই শিবসাগরে সার্ভিসিং সেন্টারটো হয় মই গৈ পিনি অফিস ধুনীয়াকৈ আহি পাই যাওঁ নটা নালাগে এদিন অকণমান দেৰি হয় দহটা বজাত গৈ পাওঁ অফিচ গাড়ীখন নটা বজাত দি আহিলেও দহটা বজাত মই পাব পাৰোঁ কিন্তু তিনিচুকীয়া গ'লেতো আপুনি অফিচটো ছুটি ল'ব লাগিব চ' বাকী চব সেনেকুৱা কথা আৰু এই বস্তুটো আচলতে হ'ব নালাগে কেলে আমাৰ ইয়াত ইমান সময় এতিয়া মানুহৰ ওচৰত নাইতো কৰিবলৈ কামবিলাক আৰু এখন গাড়ী লৈ মই যদি এনেকৈ 52 দিনৰ পিছত মই পাৰ্টছ আহে অৰ্ডাৰ হ'বলৈ তো কি হৈ আছে আৰু এইবিলাক চ' আপোনালোকে চাই লওক আৰু কেনেকৈ কি বনায় বাৰু কোন ডিলাৰত গৈছোঁ কি কৰিছোঁ একো নকওঁ সেইবিলাক নালাগে জানিব সেইবিলাক একচুৱেলি জনাব বিচৰা নাই মই জাষ্ট মোৰ এক্সপিৰিয়েঞ্চটোহে কৈছোঁ মহিন্দ্ৰাৰ গাড়ীৰ এক্সপিৰিয়েঞ্চটো গাড়ীখন খুব ভাল আফটাৰ ছাৰ্ভিচৰ কথাহে কৈছোঁ গাড়ীখনলৈ মোৰ একো কমপ্লেইন নাই